ক্ৰীড়া ক্ষেত্ৰত চমকপ্ৰদ সফলতা অৰ্জন কৰি অসমৰ খেলুৱৈয়ে বিশ্বৰ দেশৰ নাম উজ্বলাবলৈ সক্ষম হৈছে। বিগত কেইবাবছৰৰ পৰা এই ধাৰাবাহিকতা ৰক্ষা কৰিছে অসমৰ বিভিন্ন প্ৰান্তৰ প্ৰতিভাৱান খেলুৱৈসকলে। ইয়াৰ মাজতে ব্যতিক্ৰম হ'ল ডিব্ৰুগড়ৰ এগৰাকী মহিলা খেলুৱৈয়ে। ৰাষ্ট্ৰীয় পৰ্যায়ৰ ভাৰোত্তোলন প্ৰতিযোগিতাত সোণৰ পদকেৰে উজ্বলিল ডিব্ৰুগড়ৰ এইগৰাকী মহিলা খেলুৱৈয়ে। শেহতীয়াকৈ নেপালত অনুষ্ঠিত ভাৰোত্তোলন প্ৰতিযোগিতাত এই সফলতা ডিব্ৰুগড়ৰ বাণীপুৰৰ ৰীতা শইকীয়াৰ। যোৱা 31 আগষ্টৰ পৰা 4 ছেপ্টেম্বৰত নেপালত অনুষ্ঠিত ভাৰোত্তোলন প্ৰতিযোগিতাত সোণৰ পদক লাভ কৰি ৰাজ্যৰ লগতে ডিব্ৰুগড়লৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হ'ল ৰীতা শইকীয়াই। ডিব্ৰুগড়ৰ বাণীপুৰৰ নৱ শইকীয়াৰ পত্নী ৰীতা শইকীয়াই উক্ত ভাৰোত্তোলন প্ৰতিযোগিতাত 63 কেজি শাখাত সোণৰ পদক অৰ্জন কৰি ৰাজ্যৰ লগতে ডিব্ৰুগড়লৈ গৌৰৱ কঢ়িয়াই আনিলে প্ৰতিভাৱান মহিলা খেলুৱৈগৰাকীয়ে। ইয়াৰ পূৰ্বে এইগৰাকী প্ৰতিভাৱান খেলুৱৈয়ে বহুকেইটা পদক লাভ কৰি ৰাজ্যৰ ক্ৰীড়াক্ষেত্ৰখনলৈ গৌৰৱ কঢ়িয়াই আনিছে। নেপালত অনুষ্ঠিত এই আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত সোণৰ পদক লাভ কৰা ৰীতা শইকীয়াই স্বগৃহত উপস্থিত হোৱাৰ পিছতেই বিভিন্নজন শুভাকাংক্ষীয়ে শুভেচ্ছা আৰু সম্বৰ্ধনাৰে উপচাই পেলাইছে। মই খুব আনন্দৰ লাগিছে, কষ্টও কৰিছিলোঁ যথেষ্ট। ইয়াৰপৰা গৈ মই দিল্লীত এমাহ ধৰি আছিলোঁগৈ, দিল্লীত থাকি তাতে প্ৰেক্টিছ কৰি তাৰপৰাই খেলিবলৈ গ'লোঁ। নেপাল পকৰাজত আছিলে, বহুত প্ৰতিযোগিতা তাত আছিলে। শ্ৰীলংকাৰপৰা আহিছিলে, ভূটান, পাকিস্তান, বহুত কেইখন দেশৰ পৰা আহিছিলে। তাৰ ভিতৰতে গ'ল্ড মেডেল ল'বলৈ সক্ষম হ'লোঁ, খুব আনন্দ লাগিছে। আৰু অসমৰ পৰা তেনেকৈ মহিলা হিচাপে মই কৰিছিলোঁ, আৰু পুৰুষ হিচাপে আৰু এজন দেৱব্ৰতাই বুলি এজন গৈছিলে, আৰু 7 জনমান বেলেগ বেলেগ খেলুৱৈ গৈছিলে। আৰু খালি পাৱাৰ লিফটিঙৰ ময়ে গৈছিলোঁ পকৰা। আৰু এতিয়া ৱৰ্ল্ডখন হ'ব চাইনাত, মে'ত হ'ব পৰৱৰ্তী খেল চাইনাত। ল'ৰা ছোৱালী দুটা নিশ্চয় আৰু মানুহজন, আৰু তো সকলো কথা ক'বই লাগিব। আৰু সকলোৱে লগৰ সমনীয়াবিলাকে চবেই আগ্ৰহ দিয়ে, আৰু চবেই কয় খেল, আৰু ৰাইড কৰি ঘূৰিলেও মানুহবিলাকে কয় যে অ' এনেকুৱা পাৱাৰ লিফটিং ক'লে মহিলাৰ কাৰণে খুব ভাল লাগে বুলি কয়। সেয়ে চবৰে আপোনালোকৰো চবৰে আশীৰ্বাদ, আৰু আপোনালোককো মই ধন্যবাদ দিছোঁ যিহেতু আপোনালোকেও আহি মোক ইমানখিনি সহায় জনাইছে। মই এইটো বয়সত খেলা কাৰণ এইটোৱে হয়, স্বাস্থ্যৰ প্ৰতিও সজাগ, আৰু লগতে মই নৱপ্ৰজন্মক এটাই ক'ব বিচাৰোঁ, ইয়াৰ পৰা আমাৰ নিচাযুক্ত মুক্ত হ'ব। ইয়াৰ যিটো শৰীৰ চৰ্চা, নিচাৰ পৰা বহুত মানে আঁতৰত, আৰু সেই গতিকে আমি সকলো নৱপ্ৰজন্মক আগবাঢ়ি আহিবলৈ কওঁ। যিবিলাক নৱপ্ৰজন্মই কৰিবলৈ বিচাৰে কৰিলেও আমি আগবঢ়াইও দিম যিমানখিনি পাৰোঁ, যেনেকৈ পাৰোঁ, আৰু সেয়াই আৰু।